ওচৰত আহিব লাগে আৰু তেওঁলোকৰ ওচৰত বহি সান্ত্বনা দিব লাগে। সেই দিল্লীৰ পৰা ঘূৰিয়ালৰ চকু পানী টোকা দি বিভিন্ন কথাবোৰ ক'লে নাগালেণ্ডৰ মানুহখিনি শান্তি নাপায়। আৰু এটাৰ পিছত এটা, আজি উত্তৰ পূৰ্বাঞ্চলত কেৱল নাগালেণ্ডৰ মন জিলাই নহয়, ইয়াৰ আগতে বিভিন্ন অঞ্চলত বিভিন্ন ৰাজ্যত সেনাৰ দ্বাৰাই মানুহ অত্যাচাৰিত হৈ আছে, এইখন অসমতো পূৰ্বতে হৈ আছিল। গতিকে এই কথাবিলাকৰ পৰা যিবিলাক কথাৰ কাৰণে এটা সময়ত আমাৰ অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যৰ মানুহখিনিয়ে কেতিয়াবা কেতিয়াবা দিল্লীক বেয়া পায়, দিল্লীক ঘৃণা কৰে, দিল্লীৰ শাসনৰ পৰা যিসকলে মুক্ত হ'ব বিচাৰে, এনেকুৱা ঘটনাৰ পৰা মই কেতিয়াও নকওঁ। দিল্লীৰ লগতে গোটেই দেশখনৰ সাৰ্বভৌমত্ব আমি ৰক্ষা কৰিব লাগিব। তো এনেকুৱা কথাবোৰ কৰি থাকিলে কিন্তু দিল্লীৰ প্ৰতি ঘৃণা উপজিব। গতিকে অতি সোনকালে মাননীয় প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী, কেন্দ্ৰীয় গৃহমন্ত্ৰী আৰু মাননীয় প্ৰধানমন্ত্ৰী আহি চৰজমিন তদন্ত কৰিব লাগে। কেৱল এটা আয়োগ গঠন কৰিছে, এটা ঘটনা তদন্ত কৰাৰ কাৰণে তেওঁলোকে এটা কমিটি এটা বনাই দিছে, এইখিনি যথেষ্ট নহয়। এবাৰ আপুনি নাগালেণ্ডৰ পৰিস্থিতি চাওকচোন, তাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখিনি ভূমিকা লৈছে, মই ভাবোঁ তাতকৈ মেঘালয়ৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই সবল ভূমিকা লৈছে। মেঘালয়ৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই নাগালেণ্ডৰ মন জিলাৰ ঘটনাক লৈ যিখিনি ভূমিকা লৈছে, নাগালেণ্ডৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াতকৈ ভাল ভূমিকা লৈছে। গতিকে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ৰাইজৰ লগত নাগালেণ্ডৰ যিখিনি দল সংগঠনে যিখিনি ভূমিকা লৈ আছে, মই তেওঁলোকৰ প্ৰতি আপোনালোকৰ জৰিয়তে এটাই আহ্বান জনাম যে সকলোখিনি যাতে গণতান্ত্ৰিকভাৱে হয়। হেনাই ভুল কৰিছে, হেনাই উত্তেজিত কৰিছে, আৰু উত্তেজিত কৰি আৰু বেয়া কাম বেয়া ঘটনাৰ দিশত তেওঁলোকে গতি কোনোবাই না কোনোবাই চক্ৰয় কৰিব পাৰে, তাৰ কাৰণে যাতে কোনো সহযোগ নকৰে। অসমৰ ৰাইজ নাগালেণ্ডৰ ৰাইজৰ লগত আছে, অসমৰ ৰাইজ উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজৰ লগত আছে। কোনো এজন নিৰাপদী মানুহক, কোনো এজন সহজৰণ সাধাৰণ মানুহক সেনাৰ দ্বাৰাই যাতে অত্যাচাৰিত নহয়, তাৰ কাৰণে যি আইন প্ৰত্যাহাৰ কৰিব লাগে বা যি আইন বনাব লাগে কেন্দ্ৰই বনাব লাগে। আৰু উত্তৰ পূৰ্বাঞ্চলত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যিহেতু নেডাৰ আহ্বায়ক, গতিকে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আহ্বান জনাব লাগে সকলোকে একত্ৰিত কৰি উত্তৰ পূৰ্বাঞ্চলৰ সাধাৰণ মানুহখিনিৰ ওপৰত যিটো নিৰ্যাতন সময়ে সময়ে সেনাৰ দ্বাৰাই হয় তাক বন্ধ কৰাৰ কাৰণে উপযুক্ত পদক্ষেপ ল'ব লাগে। মানে আফচাখন বাতিল কৰিব লাগে, এই কথাটো কওঁ। নিশ্চিতভাৱে আফচা বাতিল কৰিব লাগে, এইকাৰণেই কৰিব লাগে, হয় দেশৰ সাৰ্বভৌমত্বৰ বহুত কথাবোৰ জড়িত হৈ আছে, কিন্তু কোনো এখন আইনে আমাক যিমান সুৰক্ষা দিয়ে তাতকৈ যদি আমাক ক্ষতি বেছি কৰে, সেই আইন কেতিয়াও আমাৰ দৰকাৰ নহয়।